সো আমি লাস্ট ক্লাসৰ পৰা আমি নতুন যিটো চেপ্টাৰ আৰম্ভ কৰিছিলোঁ ন, ভাৰতীয় ৰাজনৈতিক চিন্তাধাৰা। আৰু প্ৰথম যিটো ইউনিট হ'ল সেইটো হ'ল প্ৰাচীন কি আছিল, প্ৰাচীন ভাৰতীয় ৰাজনৈতিক চিন্তাধাৰা। আৰু ইয়াৰ আমি লৈছিলোঁ কৌটিল্য। চ' কৌটিল্যৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিলোঁ ইতিমধ্যে। কৌটিল্যৰ জন্মক লৈ কিনে তেওঁৰ যিটো আৰম্ভণি জীৱন আছিলে ন, কেনেকৈ তেওঁ এজন ৰজাৰ লগত তেওঁ সংঘাত হ'ল, ধনানন্দ নন্দ ডাইনেষ্টি যিজন ৰজা, তাৰপিছত তেওঁ জংঘললৈ গ'ল আৰু বহুত বছৰ জংঘলত ঘূৰি ফুৰি তেওঁ এজন মানে ভাল হেৰি বিচাৰিছিলে যাতে ধনানন্দক চেলেঞ্জ কৰিব পাৰে। আৰু এই ল'ৰাজন তেওঁ পিছলৈ গ'ল, যিজন চন্দ্ৰগুপ্ত হ'ল, মৌৰ্য ডাইনেষ্টিৰ ফাউণ্ডাৰজনত পালে। আৰু পিছৰখিনি আমি হিষ্ট্ৰী বহুতখিনি আমি জানোৱেই ন, মৌৰ্য ডাইনেষ্টি প্ৰায় 400-500 বছৰ ভাৰতত তেওঁলোকে ভাৰতৰ মানে একীকৰণত ইউনিফিকেশ্যন কৰি ৰাজত্ব কৰিছিলে। চ' এইখিনি কথা আমি লাষ্ট ক্লাছত আলোচনা কৰিলোৱে, মই সেইকাৰণে ৰিপিট নকৰোঁ, নহ'লে শেষে নহ'ব। চ' আজি আমি আলোচনা কৰিম এই অৰ্থশাস্ত্ৰৰ বিষয়ে ন, যিটো কিতাপ আছিলে তেওঁ, এই কিতাপৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিব লাগিব। চ' কিতাপৰ বিষয়ে মই আগতেও কৈছিলোঁ যে অৰ্থশাস্ত্ৰৰ যিটো মিনিং হ'ল, অৰ্থ আৰু শাস্ত্ৰ, অৰ্থ মানে কি বুজায়, সেইটো ছায়েন্স অফ ৱেলথ, মানে টকা পইচাৰ এটা বিজ্ঞান। বাট আমি অকল টকা পইচা বা অৰ্থনীতিৰ লগত ইয়াত মানে সম্বন্ধটো ৰাখিলে নহ'ব ন, কাৰণ বাট দ্য বুক অৰ্থশাস্ত্ৰ হেজ এ ব্ৰডাৰ স্কোপ, ইয়াৰ যিটো পৰিসীমা বহুত বহল হয়, কাৰণ ইয়াত বহুতখিনি ৰাজনীতিৰ কথা কোৱা হৈছিলে। অৱশ্যে আগৰ দিনত আজিৰ তাৰিখত যেনেকৈ আমি বিভাগবোৰ ভাগ কৰি দিওঁ ন, পলিটিকেল ছায়েন্স, ইকনমি, হিষ্ট্ৰী, তেনেকুৱা ভাগ ভাগ হোৱা নাছিলে আৰু চবে সকলোৱে সকলো ধৰণৰ বিদ্যা মানে আহৰণ কৰিছিলে ন। আমি যদি গুৰুকুল যিটো ছিষ্টেম আছিলে তাতে ৰাজনীতিও শিকাইছিলে, যুদ্ধনীতিও শিকাইছিলে ন, চ' তেনেকুৱা ধৰণৰ এটা ফাইন আৰু ব্ৰড স্কোপ আছিলে। চ' সেইকাৰণে অৰ্থশাস্ত্ৰ যে অকল অৰ্থনীতিৰ কথা হয় তেনেকুৱা নহয়, ইয়াতে বহুতখিনি কথা আমি যিটো কওঁ ক্ৰিমিনেল কোড ছিষ্টেম ন, গভৰ্ণমেণ্ট ল, চিভিল এণ্ড ক্ৰিমিনেল কোড ছিষ্টেম, এথিক্স, ইকনমিক্স, মাৰ্কেট এণ্ড ট্ৰেড, সকলো ধৰণৰ মেথড ফৰ স্ক্ৰীনিং মিনিষ্টাৰ, ইভেন মিনিষ্টাৰ এপইণ্টমেণ্ট কি ধৰণে কৰা হ'ব ন, বিভিন্ন আমোলাতন্ত্ৰৰ বিষয়ে, ডিপ্ল'মেচি বহুত ইম্পৰ্টেণ্ট, স্পাই ছিষ্টেম যিটো চোৰাংচোৱা বিভাগ ন, হাউ ইট উইল ফাংচন, থিয়ৰিজ অফ ৱাৰ, নেচাৰ অফ পিচ, শান্তি স্থাপনা কেনেকৈ হ'ব, কাৰ লগত চুক্তি কৰিব লাগে, কোন মিত্ৰ হ'ব, কোন শত্ৰু হ'ব, তেনেকুৱা ধৰণৰ একদম এটা বিশাল এটা আলোচনা হৈছিলে অৰ্থশাস্ত্ৰত। চ' সেইকাৰণে আমি ক'ব নোৱাৰোঁ যে এইটো অকল অৰ্থনীতি বা ইকনমিক্সৰ লগতে জড়িত হয় বুলি। আৰু বিশেষকৈ এই টেক্সট যিটো কিতাপ আছিলে তাতে লোৱা হৈছিলে আমাৰ যিটো হিন্দু নীতি ন, হিন্দু ফিলচফি, হিন্দু দৰ্শনৰ কথা, যিটো এনচিয়েণ্ট আগৰ পৰা চলি আহিছিলে, যিটো আমি মৎস্যশাস্ত্ৰ বুলি কওঁ বা মনুস্মৃতিৰ পৰা ইয়াত আকৌ বহলকৈ বুজাই দিয়া হৈছিলে। আৰু কিছুমান বেপাৰ বাণিজ্যৰ কথাও কোৱা হৈছিলে, সেইটো আমি ডিটেইলছত যেতিয়া পিছৰ চেপ্টাৰ আমি ভাগ কৰি মানে অধ্যয়ন কৰিম তাতে আমি পাম সেইটো। চ' লগতে আৰু অৰ্থশাস্ত্ৰই আৰু এটা ইম্পৰ্টেণ্ট কথা কি কৰিছিলে যে অৰ্থশাস্ত্ৰ এক্সপ্ল'ৰ্ছ ইছ্যুজ অফ ছ'চিয়েল ৱেলফেয়াৰ ন, সামাজিক কল্যাণৰ, কালেক্টিভ এথিক্ছ দেট হ'ল্ড এ ছ'চাইটি টুগেডাৰ ন, সমাজ এখন চলাবলৈ হ'লে কি কি লাগিব। কালেক্টিভ এথিক্স মানে কি হয়, সকলো জনগণৰ মানে মানুহৰ এটা যিটো সমাজ যিটো ব্যৱস্থা তাত এটা সমৰ্থন লাগে ন, ৰজাই অকল নিজৰ মতে কাম কৰিলেও নহ'ব বা প্ৰজায়ো নিজৰ মতে কাম কৰিলেও নহ'ব, আৰু বিভিন্ন সময়ত ৰজাই কি ধৰণে ব্যৱহাৰ কৰিব লাগে, এই যে এথিক্স বুলি কওঁ আমি ন, নৈতিকতা। নৈতিকতা মানে সদায় ভাল নৈতিকতাই নুবুজায়, নৈতিকতা মানে পৰিস্থিতি চাই কি ধৰণে এক্ট হ'ব। চ' ডেট ইজ দ্য মেইন থিম অফ অৰ্থশাস্ত্ৰ। আৰু যদি আমি কিতাপৰ কথালৈ কওঁ ন, কিতাপ মানে মূল কি আছিলে কিতাপত, বা তাৰ আগতে মই কৈছোঁ যে কিতাপৰ যিটো কাহিনী মানে আধুনিক দিনত ক'ত কেনেকৈ আৱিষ্কাৰ কৰা হ'ল, কাৰণ মাজত বহুত বছৰ প্ৰায় 1000-2000 বছৰ কিতাপখন হেৰাই থাকিলে, কাৰণ আগৰ দিনত তেনেকুৱা প্ৰিণ্টিং প্ৰেছৰ ব্যৱস্থা নাছিলে বা কোনো ধৰণৰ মিউজিয়াম নাছিলে য'ত ভাল মানুহে ভালকৈ কিতাপ লিখিব পাৰে, বা ট্ৰান্সলেশ্যন কৰাৰ সুবিধাও নাছিলে, সেইকাৰণে প্ৰায় কিতাপ মানে বহুত বছৰ মানে মাজত নাইকিয়া হৈছিলে। তাৰপিছত এতিয়া ব্ৰিটিছৰ দিনত 1905 চনত এখন কিতাপ ডিস্কভাৰ কৰা হ'ল বাই এক্সিডেণ্ট, এজন তামিল ব্ৰাহ্মীণ এজনে মাইছৰ অৰিয়েণ্টেল লাইব্ৰেৰী, মাইছৰ যিটো ৰাজ্য আছিলে, বৰ্তমান কৰ্ণাটকা হ'ল ৰাজ্য, যিখন ডাঙৰ লাইব্ৰেৰী এটা খোলা হৈছিলে, তাতে দান দিলে যে এখন কিতাপ পালে, মানে লাইব্ৰেৰিয়ানজনে এখন কিতাপ বিচাৰি পালে তাত, আৰু এই কিতাপে তেওঁ ক'লে যে এখন অৰ্থশাস্ত্ৰ হয়। আৰু এই লাইব্ৰেৰীজন কোন আছিলে, ৰুদ্ৰ পাটনা শামা শাস্ত্ৰী। আৰু ডিউৰিং 1905-1909 চনৰ পৰা 1909 চনলৈকে তেওঁ কিতাপ কি কৰিলে, ইংলিছত ট্ৰান্সলেশ্যন কৰি পাব্লিছ কৰিলে, আৰু দুখন জাৰ্নেলত পাব্লিছ হ'ল, ইণ্ডিয়ান এণ্টিকুৱেৰী আৰু মাইছৰ ৰিভিউ। আৰু তাৰ পিছৰ পৰাতো আমি দেখিছোঁ বিভিন্ন বিদেশী লেখকসকলেও, দাৰ্শনিকসকলেও এখন কিতাপ নিজৰ নিজৰ লেংগুৱেজত পাব্লিছ কৰি আহিছে। আৰু কিন্তু এটা কথা, ইয়াত যিখন কিতাপৰ কথা কোৱা হৈছে, মানে যিটো যিখন কিতাপৰ পৰা ট্ৰান্সলেশ্যন কৰা হ'ল ইংলিছলৈ, সেইখন কিন্তু অৰিজিনেল নহয়, সেইখন এটা ডুপ্লিকেট মেনুস্ক্ৰিপ্টে আছিলে।
অথারশিপ এন্ড ডেট অফ রাইটিং আর আননোন, আর এই কোন মানুষ লিখেছিল এটা আমি থিৰাংগে কব নোৱাৰো, মানে আমি স্পষ্টকে কব নোৱাৰো যে কৌটিল্যজন এজনে আছিলে নে বিভিন্ন মানুহে বিভিন্ন সময়ত লিখিছিলে। কাৰণ যদি আমি ভাষা চাওঁ বা যিটো ৰাইটিঙৰ যিটো টেকনিক ন, যে মাজতে পয়েট্ৰি নিচিনাকৈ লিখিছে, ক'ৰবাত পয়েট প্ৰোজ, ক'ৰবাত পয়েট্ৰি, তেনেকুৱা বিভিন্ন ষ্টাইলত লিখা হৈছে। চ' পুৰণা কিতাপবোৰত সেইটো সমস্যা থাকে যিহেতু নিৰ্দিষ্ট এজন লেখক নাথাকে। বাৰু যি কি নহওক, আমি কৌটিল্য বা চাণক্যকে এটা অথৰ হিচাপে ধৰা হৈছে। আৰু এই সময়ছোৱাত যিটো সময়ত লিখা গৈছিলে সেইটোক লৈ কিনেও আমি কিছুমান বিবাদ আছে ন, আৰু সেইকাৰণে কোৱা হয় যে বিটুইন ছেকেণ্ড চেঞ্চুৰী টু থাৰ্ড চেঞ্চুৰী চি ই, মানে খ্ৰীষ্টপূৰ্ব বুলি কয় ন, যিটো আমি বিফৰ ক্ৰাইষ্ট আৰু আফটাৰ ডেথ বুলি কওঁ। চ' ছেকেণ্ড বি চি পৰা লৈ কিনে থাৰ্ড এ ডিলৈকে এই 500 বছৰৰ মাজতে মানে বিভিন্ন সময়ত বিভিন্ন মানুহে লিখা বুলি বহুতে ক'ব বিচাৰে। আৰু সেইকাৰণে মই ইয়াত ষ্টাইলিক যিটো ষ্টাইলিষ্টিক ডিফাৰেঞ্চ বুলি কোৱা হৈছে ন, চ' আৰু এই কিতাপত বিশেষকৈ তিনিজনৰ নাম ওলাই আহে ন কিতাপৰ মানে লেখকত, এই তিনিজন মানুহ এজন হয়নে নহয় সেইটোক লৈ কিনেও কিছুমান ডিবেট আছে। যেনেকুৱা প্ৰথম এজন নামটো হ'ল কৌটিল্য, দ্বিতীয় নামটো বিষ্ণুগুপ্ত আৰু চাণক্য, মানে কিতাপৰ বিভিন্ন পেজত এই তিনিজন মানুহৰ নাম কিন্তু উল্লেখ কৰা আছে। চ' এইখিনি আমি জাষ্ট এটা কিতাপৰ বেকগ্ৰাউণ্ডহে আজি আলোচনা কৰিছোঁ। আৰু তাৰপিছত আমি যদি যাওঁ মানে কিতাপৰ ভিতৰত কি আছে ন, যিটো ফিচাৰ্ছ বুলি ক'ব পাৰোঁ বা কিতাপৰ মূল যিটো ধাৰণা, চ' সেইটো হ'ল কিতাপৰ মূল ধাৰণা আছিলে সপ্ত উপাদান, মানে ছেভেন এলিমেণ্টছ ন। প্ৰথমটো হ'ল ছেভেন এলিমেণ্টছ। ছেভেন এলিমেণ্টছ মানে কি হ'ল, তেওঁ কৈছে যে ৰজা এজন বা যিকোনো ৰাজ্যত এই 7টা উপাদান থকাটো খুব জৰুৰী হয়। মানে কৌটিল্যৰ মতে এখন কল্যাণকামী ৰাষ্ট্ৰৰ 7টা উপাদান থাকিবই লাগিব। চ' এই 7টা যদি নাথাকে ৰজাই হয়তো কিছু সমস্যা তেওঁলোকে সন্মুখীন হ'ব লাগিব। চ' প্ৰথম উপাদানটো কি আছিলে, মানে এলিমেণ্টছ। আমি জানো আজিৰ তাৰিখতে তোমালোকে যদি যিকোনো মডাৰ্ণ কিতাপ পঢ়া ন, যিহেতু বিশেষকৈ ৰাষ্ট্ৰৰ ওপৰত, বা আমি জানো ফ'ৰ এলিমেণ্টছ অফ দ্য ষ্টেট বুলি কোৱা হয়, গভৰ্ণমেণ্ট, পপুলেশ্যন, টেৰিটৰী, ছভৰেনিটি, এই ধৰণে অৰ্থ কৌটিল্য অৰ্থশাস্ত্ৰত কৈছে যে এই 7টা উপাদান আছে। চ' প্ৰথম উপাদানটো হৈছে স্বামী। স্বামী মানে ইয়াত ৰজাক বুজাইছে। চ' ৰজা এজন হ'ব লাগিব, ৰাষ্ট্ৰ এখন হ'বলৈ হ'লে প্ৰথম ৰজা এজন লাগিব। আৰু ৰজাৰ হাতত কি থাকে, কিছুমান আনলিমিটেড পাৱাৰ থাকিব ন, অসীম শক্তি থাকিব। চ' প্ৰথম এলিমেণ্টটো সেইটো। চ' তাৰ দ্বিতীয়তে হ'ল আমাত্য। আমাত্য হ'ল মানে বিষয়াবৰ্গ। বিষয়াবৰ্গ মানে ৰজা এজনে ৰাষ্ট্ৰ চলাব নোৱাৰে, তেওঁ অকলে কেনেকৈ চলাব। এতিয়া আমাৰ প্ৰাইম মিনিষ্টাৰ অকলে ৰাষ্ট্ৰ চলাব নোৱাৰে ন, তেওঁ বিভিন্ন আমোলাতন্ত্ৰ মানে জৰুৰী হ'ব, তাত হেল্পাৰ লাগিব, অফিচিয়েল লাগিব। আমি জানো আমাৰ হোম মিনিষ্টাৰ থাকিব ন, ডিফেন্স মিনিষ্টাৰ থাকে। চ' একেধৰণে অৰ্থশাস্ত্ৰই একেটাই কথা কৈছে যে বিভিন্ন ধৰণৰ অফিচিয়েলছবিলাকৰ ইয়াতে বিষয়বৰ্গসকলৰ খুব মানে প্ৰয়োজন হ'ব। আৰু কোনবোৰ হ'ব ইয়াৰ বিষয়ে তেওঁ খুব ডিটেইলছত পিছত জনাব, আমি হয়তো পিছত আলোচনা কৰিম। আৰু তাৰ 3 নম্বৰত কোৱা হৈছে জনপদ। জনপদ মানে নিৰ্দিষ্ট ভূখণ্ড আৰু জনসমষ্টি। চ' জনপদ হৈগে অকল ৰজা আৰু বিষয়াবৰ্গ থাকিলেও নহ'ব ন, আমাক কি লাগিব, কিছুমান এটা নিৰ্দিষ্ট ভূখণ্ড লাগিব। কাৰণ মানুহ থাকিলে বা ভূখণ্ড থাকিলে ৰজাৰ ৰাজত্ব থাকিব। চ' সেইটো এটা আমি আজিৰ তাৰিখতো আমি কওঁ মডাৰ্ণ ষ্টেটৰ ক্ষেত্ৰতো কোৱা হয় যে টেৰিটৰী ইজ এন এচেঞ্চিয়েল এলিমেণ্ট অফ দ্য ষ্টেট। তাৰপিছত লাগিব দুৰ্গ। দুৰ্গ মানে হ'ল যে ৰজাত থাকিবলৈ এটা নিৰ্দিষ্ট স্থান লাগিব। ৰজাই যিকোনো স্থানত থাকিব নোৱাৰে কৌটিল্যৰ মতে। চ' এই স্থানখন কেনেকুৱা হ'ব, যে ওখ ঠাই হ'ব লাগে ন, যিটো আমি টিলা বুলি কোৱা হৈছে। চ' ওখ ঠাইত তেওঁ নিজৰ বসবাস হ'ব লাগিব, যাতে গোটেই ৰাজ্য তেওঁ নিৰীক্ষণ কৰিব পাৰে। চ' সেইটো হ'ল দুৰ্গ। আৰু নেক্সট কোৱা হৈছে কোষাগাৰ বা যিটো ট্ৰেজৰী। ট্ৰেজৰী হ'ল কাৰণ টকা পইচাটো জৰুৰী হ'ব, আমি জানোৱে ফাইনেন্স, উইদাউট ফাইনেন্স দেয়াৰ কেন বি ন' ষ্টেট ন। ইকনমিক যিটো আমি কওঁ, তেওঁ যিটো কোষাগাৰ খুব মানে টকনীয়াল হ'ব লাগিব। এনি টাইম পইচাৰে ভালকৈ ৰেভিনিউ আহিব লাগিব, আৰু কি কি ক্ষেত্ৰত খৰচ কৰিব গোটেই মানে তেওঁ যিটো ৰেভিনিউ ছিষ্টেমটো খুব ষ্ট্ৰং হ'ব লাগিব, ইফ ই হেজ টু কণ্ট্ৰল এ গুড ষ্টেট। তাৰপিছত লাগিব সামৰিক বাহিনী। সেইটো মই ডিফাৰেণ্ট এলিমেণ্টৰ কথা কৈছোঁ, আৰু সেইটো ডিটেইলছ তোমালোকে পিছত আমি এটা এটাকৈ আলোচনা কৰিম। সামৰিক বাহিনী মানে মিলিটাৰী হ'ব লাগিব। আৰু মিলিটাৰীত কেনেকুৱা ধৰণৰ মিলিটাৰী হ'ব লাগিব, যে কোনবোৰ থাকিব, কেভেলৰি, ইনফেণ্ট্ৰী আমি কওঁ ন, ফুট ছলজাৰ্ছ, তাৰপিছত এলিফেণ্ট ছলজাৰ্ছ। আগৰ দিনত যিহেতু এয়াৰফৰ্চৰ কথা নাছিলে বা নেভিও নাছিলে এই সময়ত, চ' এইখিনি গোটেই তেওঁ ভালকৈ কৈছে যে এনেকৈ থাকিলেহে ৰজাৰ এটা ষ্ট্ৰং মিলিটাৰী থাকিলে ভাল ৰজা এজন হ'ব পাৰে। আৰু লগতে আকৌ মিলিটাৰী থাকিলে নহ'ব, যিটো নেক্সট এলিমেণ্টৰ কথা কোৱা হৈছে সেইটো হ'ল তেওঁ বন্ধু বা মিত্ৰপক্ষ থাকিব লাগিব ন। চ' ফ্ৰেণ্ডছ এণ্ড এনিমিছৰ কথা আহি যায় ন, ওচৰ পাজৰে কেনেকুৱা ধৰণৰ ৰাজ্য আছে, ওচৰৰ ৰাজ্যত ফ্ৰেণ্ড আছেনে নাই, সুদৃশ্য থাকিব লাগিব, মানে মিত্ৰপক্ষ থাকিব লাগিব।
সো রজা এই অষ্ট অঙ্গ পরিচালনা করব পারিলেহে উশাসন মানে প্রদান করব পারে। সো তেওঁ মতে মানে কটিল মতে কোৱা হৈছে যে সেভেন এলিমেন্টস আর এসেনশিয়াল ফর রানিং অফ এনি স্টেট। ইয়াৰ পৰা যদি এটা এলিমেন্টও কিছুমান ইমবেলেন্স হৈ যায় হয়তো রাজ্য এখন চলাবলৈ রজা খুব অসুবিধা সন্মুখীন হব পাৰে। তাৰপিছত আমি কেইটামান মানে বৈশিষ্ট্য আলোচনা কৰিম, মানে যিটো ফিচেছ আছিলে কটিলৰ আৰু এই অৰ্থশাস্ত্ৰৰ ফিচেছখিনি আমি ডিটেইলছত হয়তো পিছত আৰু ভালকৈ আলোচনা কৰিম। চ' প্ৰথম ফিচাৰটো সেইটোৱে হ'ল যে ছেভেন এলিমেণ্টছ বা সপ্ত উপাদান। আৰু দুই নম্বৰত তেওঁ বেছিকৈ গুৰুত্ব দিছিলে কিহৰ ওপৰত, ষ্টেটছ অন কালেক্টিভ পাৱাৰ। কালেক্টিভ পাৱাৰটো খুব জৰুৰী ন, আমি প্ৰায় দেখিবলৈ পাওঁ বিভিন্ন দেশত আজিৰ তাৰিখতে কিছুমান স্বেচ্ছাচাৰী ৰজা বা তেনেকুৱা ডিক্টেটৰ যিটো আমি কওঁ ন শাসক থাকে। চ' তেওঁলোকক কি হয়, তেওঁ যি কয় সেইটোৱে মানিব লাগে। কিন্তু অৰ্থশাস্ত্ৰ বা কৌটিল্য ক'ব বিচাৰিছে কালেক্টিভ এটা ৰুল হ'ব লাগিছে, মানে ৰজাই হয়তো ৰজাৰ অন্তিম যিজন হয় তেওঁ ৱৰ্ডটোহে কমাণ্ড হ'ব, বাট দেন তেওঁ যিটো এডভাইচ ল'ব লাগিব বিভিন্ন আমাত্যসকলৰ পৰা, আমাত্য মানে ছিনিয়ৰ মিনিষ্টাৰ। চ' হি গেট এম্পেচেছ অন দ্য ৰুল অফ কালেক্টিভ পাৱাৰ। আৰু এনেকুৱা নহয় যে অকল ৰজাৰ মতে চলিব ন, তাৰ প্ৰজাৰো কিছুমান অংশগ্ৰহণ থাকিব লাগিব। চ' কৌটিল্যৰ মতে ৰজা অকলে কল্যাণকামী ৰাষ্ট্ৰখন প্ৰতিষ্ঠা কৰাত সক্ষম নহ'ব পাৰে, সেইটো কথা ইয়াত কোৱা হৈছে। আৰু দুই নম্বৰ তিনি নম্বৰ যিটো ফিচাৰ বৈশিষ্ট্য হ'ল মোনাৰ্কেল ছিষ্টেম অফ গভাৰ্ণমেণ্ট। চ' যদিও কৌটিল্যই কৈছিল যে প্ৰজাক গুৰুত্ব দিব লাগিব, কিন্তু যিটো প্ৰক্ৰিয়া মানে ৰজাৰ বাছনি যিটো প্ৰক্ৰিয়া সেইটো কিন্তু মোনাৰ্কি মানে ৰাজতন্ত্ৰই হ'ব ন, ৰজাৰ পুত্ৰহে ৰজা হ'ব পাৰিব। আৰু যদিও কিন্তু এটা খুব ভাল এটা ট্ৰেইনিঙৰ বিষয়ে তেওঁ কৈছিলে যে এনে ৰজা পুত্ৰ হ'লেও নহ'ব, তেওঁ বিশেষ কিছুমান ট্ৰেইনিং ল'ব লাগিব বা শিক্ষাগুণৰ যিটো মানদণ্ড তেওঁ পূৰা কৰিব লাগিব ন, কিছুমান শিক্ষাৰ মানে ব্যৱস্থাও তেওঁ কৰা হৈছে। আৰু নেক্সট যিটো বৈশিষ্ট্য সেইটো আমি শিক্ষা ব্যৱস্থা বুলিও ক'ব পাৰোঁ যে এটা ছিষ্টেম অফ এডুকেশ্যন। চ' কৌটিল্যই তেওঁ পূৰ্বপুৰুষসকলৰ নিচিনাই মানে দৰে ব্ৰাহ্মণ আৰু ছাত্ৰীসকলৰ বাবে শিক্ষাৰ পৃষ্ঠপোষকতা কৰিছিলে। চ' এইটো প্ৰায় আমাৰ যিটো মনুস্মৃতিৰ পৰা কণ্টিনিউ হৈ আহিছে কৌটিল্য সেইটোৱে কণ্টিনিউ হ'ব লাগে বা তাতকৈ আৰু ৰিগৰিয়াছ এটা এডুকেশ্যন ছিষ্টেমৰ পোষকতা কৰিছিলে। আৰু তাৰ পিছৰ যিটো আমি আৰু এটা ফিচাৰ্ছ ক'ব পাৰোঁ সেইটো কৌটিল্যৰ পৰা বিশেষকৈ আৰম্ভ হয়, সেইটো হ'ল কল্যাণকামী ৰাষ্ট্ৰ বা ৱেলফেয়াৰ ষ্টেটৰ যিটো ফিচাৰ ন। চ' কৌটিল্যৰ মতে ৰাষ্ট্ৰ সৃষ্টি হোৱাৰ মূল কাৰণ হৈছে জনসাধাৰণৰ জীৱন আৰু সম্পত্তি ৰক্ষা কৰা। আৰু সেইটো তোমালোকে পিছত যদি ইউৰোপীয়ান থিংকাৰ্ছ যেতিয়া আলোচনা কৰিবা বিশেষকৈ জন লক আৰু ৰুছো কথা, তেতিয়া আমি আকৌ একেটাই কথা পাওঁ যে দ্য গভৰ্ণমেণ্ট এক্সিষ্ট ফৰ দ্য ৱেলফেয়াৰ অফ দ্য পিপল এণ্ড দ্য প্ৰপাৰ্টি, টু ছেভ গাৰ্ড দ্য লাইফ অফ দ্য পিপল এণ্ড প্ৰপাৰ্টি। চ' এই দুটা বস্তুটো খুব জৰুৰী, জনসাধাৰণৰ জীৱন ৰক্ষা আৰু সম্পত্তি ৰক্ষা। চ' সেইটো অৰ্থশাস্ত্ৰই বেছি গুৰুত্ব দিছে। তাৰপিছত আৰু তেওঁ এটা বিশিষ্ট হেৰি বৈশিষ্ট্য হ'ল অৰ্থশাস্ত্ৰ, সেইটো হ'ল দণ্ডনীতি। দণ্ডনীতিৰ ওপৰত তেওঁ মানে খুব ডিটেইলছত বিতংকৈ লিখিছে মানে কি ধৰণৰ অপৰাধ কৰিলে কি ধৰণৰ দণ্ড হ'ব ন। চ' ইয়াৰ বিষয়ে আমি পিছৰ ক্লাছতে আলোচনা কৰিম। চ' দণ্ডনীতি এটা তেওঁ মূল আমি ক'ব পাৰোঁ যে এটা বৈশিষ্ট্য হয় অৰ্থশাস্ত্ৰ। তাৰপিছত সংগত কাৰ্যপালিকা ন ইণ্টিগ্ৰেটেড এক্সিকিউটিভ, সেইটো আমি আজিৰ তাৰিখত বিশেষকৈ দেখিবলৈ পাওঁ ন, আমাৰ কাৰ্যপালিকা যিটো হয় সেইটো ইণ্টিগ্ৰেটেড হৈ থাকে মানে এটা কোঅৰ্ডিনেটেড সমন্বয়ত তেওঁলোকে কাম কৰে। চ' এই বৈশিষ্ট্য একচুৱেলি অৰ্থশাস্ত্ৰটো আমি দেখিবলৈ পাওঁ। তাৰ পিছৰ যিটো আমি এটা ফিচাৰ্ছ বুলি ক'ব পাৰোঁ সেইটো হ'ল ন' ছেপাৰেশ্যন অফ পাৱাৰ ন, পৃথকীকৃত ক্ষমতা। আমি জানো আমেৰিকান ছিষ্টেম যদি তোমালোকে মনত পেলোৱা লাষ্ট ছেমিষ্টাৰত পাইছিলা, তেওঁৰ কি থাকে ডিভিজন অফ পাৱাৰ বুলি কোৱা হয় না, জুডিচিয়াৰী এক্সিকিউটিভ আৰু লেজিছলেচাৰ এই পৃথক পৃথককৈ ভাগ কৰা হৈছে, কোনেও কাকো ইণ্টাৰফেয়াৰ কৰিব নোৱাৰে। চ' এই এনেকুৱা ছিষ্টেম কিন্তু কৌটিল্যই পোষকতা কৰা নাছিলে। কৌটিল্যৰ মতে কি হ'ব লাগিব, ইণ্টিগ্ৰেটেড এজন মানুহৰ হাততে যিটো চেণ্ট্ৰেল কমাণ্ড সদায় এজন মানুহ থাকিব লাগে, ইয়াৰ এই ক্ষেত্ৰত তেওঁ ৰজাক মানে হোৱাটো উচিত বুলি কৈছে। চ' দেৰ ৱাজ ন' ফাইন ডিভিজন অফ পাৱাৰ ইন কৌটিল্যাছ অৰ্থশাস্ত্ৰ। তাৰপিছত কিছুমান সমান্তৰাল সংগঠনৰ কথা কোৱা হৈছে ন, মানে কৌটিল্যই কৈছিলে ৰজা থাকিব কিন্তু ৰজাৰ সমান্তৰালভাৱে কিছুমান আমাক ষ্ট্ৰং এছ'চিয়েশ্যনছ লাগে, যেনেকুৱা ধৰি লওক ধৰ্ম বা যিটো ৰিলিজনৰ কথা কোৱা হৈছে ৰিলিজিয়াছ ইনষ্টিটিউশ্যন। চ' তেওঁলোকৰ অস্তিত্ব কিন্তু কৌটিল্যই নাকচ কৰা নাছিলে। চ' কৌটিল্যই একাত্মক শাসন ব্যৱস্থাৰে শাসনৰ সাৰ্বভৌম ক্ষমতা ৰজাৰ হাতত অৰ্পণ কৰিলেও দেশত অনন্য সমান্তৰাল সংগঠনৰ অস্তিত্ব অস্বীকাৰ কৰা নাছিলে। আৰু বিশেষকৈ যিটো সমান্তৰাল সংগঠন ইয়াত কোৱা হৈছিলে তাৰ মূলতঃ মেইন সংগঠন আছিলে আমাৰ ধৰ্মৰ যিবিলাক সংগঠন থাকে ন, চ' সেইটো তেওঁ কিন্তু নাকচ কৰা নাছিলে। আৰু অন্তিমত আমি দহ নম্বৰ যিটো ফিচাৰ্ছ সেইটো ক'ব পাৰোঁ যে লোকেল এডমিনিষ্ট্ৰেশ্যন, স্থানীয় শাসনৰ ওপৰত খুব গুৰুত্ব দিছিলে। আৰু সেইকাৰণে তেওঁ খুব ধুনীয়াকৈ ভাগ কৰি দিছিলে যে ৰাষ্ট্ৰ এখনত ৰাজ্যত কিমান পপুলেশ্যন হ'ব ন, জনসংখ্যা কিমান হ'ব। চ' ইয়াত সেইকাৰণে ডিটেইলছত দিয়া আছে ন, তেওঁৰ মতে সমগ্ৰ ৰাষ্ট্ৰখন যিটো জনপদ বুলি কোৱা হৈছিলে প্ৰায় চাৰিটা সৰু সৰু প্ৰশাসনীয় গোটত বিভক্ত কৰি শাসন ব্যৱস্থা কৰিব লাগিব ন। প্ৰথমটো হ'ল স্থানীয়, যিটো আমি আজিকালি কওঁ ডিষ্ট্ৰিক্ট, ডিষ্ট্ৰিক্টৰ পিছত ব্লক, চাব ডিভিজন, তেনেকুৱা ধৰণে কৌটিল্যই সেইটোৱে পৰিকল্পনা কৰিছিলে।
সো এনেধৰণে দেখা যায় যে কটিল অৰ্থশাস্ত্ৰত প্ৰজাৰ কল্যাণৰ কথা আগত ৰাখি এজন প্ৰজা হিতৈষী মানে ৰজা এজনৰ ৰাষ্ট্ৰ কল্পনা কৰিছিলে সো নেক্সট আমি যিটো নেক্সট ক্লাছত আজি মই বৰ বেছি দীঘল নকৰোঁ আৰু ৰেকৰ্ডিংটো মই দি দিম তোমালোকক সো নেক্সট ক্লাছত আমি ৰজাৰ সম্পৰ্কে কটিলৰ ধাৰণাটো কি আছিলে সো ৰজাৰ সম্পৰ্কে আৰু তাৰপিছত বিভিন্ন আমোলাতন্ত্ৰ তেওঁ কি ধৰণে চিন্তা কৰিছিলে এই ট্ৰেইনিঙৰ বিষয়ে বা এপইণ্টমেণ্টৰ বিষয়ে সো আমি গোটেই ডিটেইলছ আৰু যদি তোমালোকে কিতাপ পঢ়িছা সদায় কিতাপ পঢ়ি ল'বা আগতে ক্লাছৰ আগত তেতিয়া অলপ বুজিবলৈ সহজ হ'ব নহ'লে যিহেতু এটা থিংকাৰৰ হয় তেওঁৰ বিষয়ে আৰু যিমান আৰ্টিকেল মই পাম সেইটো গ্ৰুপত মই শ্বেয়াৰ কৰি আছোঁ সো কাইণ্ডলি গ' থ্ৰু ডেট আৰু কিবা কুৱেশ্যন আছে যদি তোমালোকে ক'বা আৰু যিমান পাৰে লিখিবলৈ চেষ্টা কৰা যে ঘৰত নোটছ বনাবা তেতিয়াহে ডাউট ওলাই আহিব অকল শুনি থাকিলে নহ'ব সো কাইণ্ডলি মেক চাম নোটছ পাৰিলে দেখাবা বেছি ভাল হ'ব আৰু হোপফুলি যদি নৱেম্বৰৰ ক্লাছ খুলি যায় তেতিয়াহ'লে দেখাব পাৰিবা সো এনিৱে কিবা কুৱেশ্যন আছে যদি তোমালোকে সুধিব পাৰা গাৰ্গী